নমস্কাৰ সকলোকে হেজ এ টিউটৰিয়েল ইউটিউব চেনেলটোলৈ স্বাগতম জনাইছোঁ। আগন্তুক CTET পৰীক্ষাৰ অৱতীৰ্ণ হ'বলগীয়া আমাৰ কেণ্ডিডেটসকলৰ মনলৈ চাগে কেতিয়াবাই প্ৰশ্ন আহে যে কিমানজন কেণ্ডিডেটে এইবাৰ আবেদন কৰিছে অল অভাৰ ইণ্ডিয়াত। চ' মই আপোনালোকক সেইখিনি শ্বেয়াৰ কৰিব বিচাৰিছোঁ যে 2026 চনৰ 8 ফেব্ৰুৱাৰী তাৰিখে অনুষ্ঠিত হ'বলগীয়া CTET পৰীক্ষাৰ কাৰণে অল অভাৰ ইণ্ডিয়াত প্ৰায় 25 লাখ কেণ্ডিডেট অৰ্থাৎ 2.5 মিলিয়ন কেণ্ডিডেটে অনলাইন কৰিছে। কিন্তু আপোনালোকে ভয় নাখাব যে সিমান কেণ্ডিডেটে দিবনে। চ' তাৰে মাত্ৰ 20 লাখ কেণ্ডিডেটে এক্সাম দিব। কিন্তু সেই 20 লাখৰ ভিতৰত 5 লাখে এক্সাম পাছ কৰিব আৰু 15 লাখে এক্সাম ফেইল কৰিব। কিয় মই এনেকৈ কৈছোঁ, আমি গোটেইখিনি আগৰ ৰিজাল্টবিলাক এনালাইচিছ কৰিছোঁ, ডাটাবিলাক চোৱাৰ পিছত আমি দেখিলোঁ যে আমাৰ অল অভাৰ ইণ্ডিয়াত যে 100%ৰ ভিতৰত অনলি 25%হে এক্সাম পাছ কৰে। অৰ্থাৎ যদি 100জন কেণ্ডিডেটে এক্সাম দিয়ে তাৰে 25জনেহে এক্সাম পাছ কৰে, বাকী তোমাৰ 75জন ফেইল কৰে। কিয় ফেইল কৰে তাৰ এটা ৰিজন আছে আৰু সেই ৰিজনটো মই আপোনালোকক আজি শ্বেয়াৰ কৰিম। হয়তো আপোনালোকে সেই ভুলখিনি কৰি আছে। তাৰ আগতে মই আপোনালোকক এটা কথা শ্বেয়াৰ কৰিব বিচাৰিছোঁ। 2024 চনৰ তোমাৰ লাষ্ট 14 ডিচেম্বৰ তাৰিখে CTET পৰীক্ষা অনুষ্ঠিত হৈছিল। আপোনালোকে জানে যে 25 চনত এইবাৰ CTET পৰীক্ষা অনুষ্ঠিত নহ'লে। 24 চনৰ তোমাৰ 14 ডিচেম্বৰ আই থিংক দেই, একুৰেট মনত নাই, 14 ডিচেম্বৰ তাৰিখ আছিলে। এদিনা CTET পৰীক্ষা অনুষ্ঠিত কৰিছিলে আৰু সেই পৰীক্ষাত পেপাৰ 1 এণ্ড পেপাৰ 2ৰ কাৰণে প্ৰায় 2 লাখ মান কেণ্ডিডেটে, সম্পূৰ্ণ 2 লাখ নহয়, 19 লাখ কিবা এটা আছিলে, ইমানমান কেণ্ডিডেটে তোমাৰ এক্সাম দিছিলে আৰু তাৰে প্ৰায় 5,25,000 মান অৰ্থাৎ তোমাৰ 26% কিবা এটা কেণ্ডিডেটে পাছ কৰিছিল। অৰ্থাৎ তাৰ মানে কি হ'ল, মই ক'ম যে ফিগাৰ হিচাপে ক'ম যে 25%ে পাছ কৰিছিলে, বাকী তোমাৰ 75% মানুহে ফেইল কৰিছিলে। 15 লাখ মানুহে ফেইল কৰিলে, 5 লাখ মানুহ কেণ্ডিডেটে পাছ কৰিলে। তাৰ কিয় ইমানখিনি ডিজিটেল ইণ্ডিয়া বা কোচিং বা অন্যান্য আমাৰ ষ্টাডিৰ কাৰণে চৰ্চেছ এভেইলেবল হোৱাৰ পাছতো বা আমাৰ কেণ্ডিডেটসকলে হাৰ্ড ৱৰ্ক কৰে বা স্মাৰ্ট ষ্টাডি কৰে, বিভিন্ন ইউটিউব চেনেলবিলাক ফ'ল' কৰি পেলাই বা বিভিন্ন চেনেলবিলাকৰ পৰা ষ্টাডি কৰাৰ পিছতো যে ইমান যে আমাৰ কেণ্ডিডেটসকলে ফেইল কৰে, তাৰ মেইন কাৰণ হিচাপে আমি ক'ম যে আমাৰ কেণ্ডিডেটসকলৰ ষ্টাডি কৰিবৰ কাৰণে ছ'চিয়েল মিডিয়া প্লেটফৰ্মবিলাকৰ চৰ্চেছ এভেইলেবল হৈ গ'ল। ক'ৰ পৰা পঢ়িম, কি কৰিম, কি নকৰোঁ, এটা অধিক মাছৰ ভৌগোলিক খনা নিচিনা হৈ গৈছে। মানে তাৰ পৰা পঢ়িম নে, ইটোৰ পৰা পঢ়িম নে, তাৰ পৰা পঢ়িম নে, চ' তেনেকুৱা হৈছে। চ' আপোনালোকে এটা মিছ কৰে, প্ৰায় কেণ্ডিডেটবিলাকক মই চাইছোঁ যিসকলে ফেইল কৰিছে, তেখেতসকলক চাইছোঁ যে আজি কোনোবা এটা ইউটিউব চেনেলৰ পৰা 2টামান নোটছ লিখিলে, 1 নম্বৰ এইটো কৰে মিষ্টেক। আকৌ কাইলৈ বোলে এইটো চালে আমনি লাগিল, আকৌ একেটা টপিককে কোনোবা এজন আকৌ ইউটিউবাৰ বা ছ'চিয়েল মিডিয়া বা ইউটিউব চেনেলৰ পৰা চাব। আকৌ একেখিনি টপিককে আকৌ কোনোবা এটা মোবাইলটোক ওলালে সেইটো টপিক আকৌ এইটোক চালে। চ' এই টপিকটোকে বাৰে বাৰে চাই থাকে বা একেটা টপিকতে ঘূৰাই চাই থাকে বা প্ৰপাৰলি এজন মেণ্টৰক ফ'ল' নকৰি পেলাই মিক্সাৰ কৰে, খিচিৰি নিচিনা হৈ যায়গৈ কেইটা নোটছটো, যাৰ কাৰণে ইম্পৰ্টেণ্ট বাকী টপিকখিনি থাকি যায়গৈ বা টপিকখিনি কভাৰ কৰিব নোৱাৰে। চ' মেইন পইণ্টটো আপোনালোকক মই ক'ম যে যিমান পঢ়ক তাত ক'বলগীয়া নাই, কিন্তু আপোনালোকে এটাই কাম কৰিব, এটা ছ'চিয়েল মিডিয়া বা এটা ইউটিউব চেনেল ফ'ল' কৰক, এনেকুৱা এজন মেণ্টৰক আপোনালোকে ফ'ল' কৰিব লাগে যে একেদৰে সেই ডিপাৰ্টমেণ্টটোৰ লগত ৰিলেটেড বা সেইখিনি ক্লাছৰ লগত বহুত দিনৰ পৰা জড়িত এক্সপিৰিয়েঞ্চ থকা এজনৰ পৰা ফ'ল' কৰক আৰু প্ৰত্যেকটো টপিক, প্ৰত্যেকটো ভিডিঅ' চাওক, কি দিছে বা কেনেধৰণে গাইডলাইন কৰিছে, সেইমতে কৰক। আপোনালোকে ডেফিনেটলি তাৰ পৰা ৰিজাল্ট পাব। কিন্তু আজি ইয়াত কাইলত ঠাত জাপ মাৰি গৈ থাকিলে আপোনালোকৰ একো প্ৰফিট নহয়। চ' সেইটো এটা প্ৰব্লেম আছিল আপোনালোকে যে এক্সাম ফেইল কৰে, মেইন ইছ্যুটো সেইটো। আপোনালোকে একবাৰ প্ৰশ্ন কৰক যে সেই ভুলটো আপোনালোকে কৰি আছেনে নাই। ঠিক আছে, আপোনালোকৰ CDP যদি জিন পিয়াজেছ থিয়ৰী চাই আছে বা কলবাৰ্গৰ যদি চাই আছে বা কেফলিংছ তেনেধৰণে এটা থিয়ৰীবিলাক চাই আছে বা ইনক্লুচিভ এডুকেশ্যনৰ বিষয়ে যদি চাই আছে, আকৌ তলত আহিয়ে গৈছে নহয় ইনক্লুচিভ এডুকেশ্যনৰ এটা ৰিলেটেড টপিক। চ' এইটো চালে মিক্সিং হৈ গ'ল। চ' এটা টপিক এটা ইউটিউব চেনেলৰ পৰা চাওক, এটাই ফ'ল' কৰক, আপোনালোকৰ বহুত প্ৰফিট হ'ব। এইটো আছিলে 1 নম্বৰ। ছেকেণ্ড পইণ্টটো হ'ল যে
আমাৰ লেক অফ প্ৰেক্টিচ আমি বহুত পঢ়োঁ বহুত ষ্টাডি কৰোঁ হ'ল আমি প্ৰপাৰলি কেনেকৈ পঢ়িব লাগে সেইটো নাজানো যে পঢ়ি যাওঁ মুঠামুঠিকৈ আমি নাচাওঁ যে একচুৱেলি CTET পৰীক্ষাত কেনেধৰণৰ কুৱেশ্যন দিয়ে বা আমাৰ কুৱেশ্যন পেটাৰ্ণটো কেনেধৰণৰ হয় এইখিনি আমি চাব লাগে আৰু বিভিন্ন প্লেটফৰ্মবিলাকত মক টেষ্ট দিব পৰা থাকে এই মক টেষ্টবিলাক আপোনালোকে প্ৰেক্টিচ কৰিব লাগে আউট অফ 10 10টা মক টেষ্টৰ ভিতৰত বা 10টা কুৱেশ্যন পেপাৰৰ ভিতৰত আপোনালোকে কিমানখিনি কুৱেশ্যন এনচাৰ কাৰেক্ট কৰিব পাৰিছে এইখিনি টেষ্ট কৰিব পাৰিব লাগে মই এনেকৈ কৰিছিলোঁ যেতিয়া মই CTET দিছিলোঁ এনেকৈ বাইজুছ এটা এপছ আছিলে বঢ়িয়া আজিকালি নিদিয়া হৈ গ'ল তাতে এনেকুৱা ধৰণৰ 10টা টেষ্ট দিয়ে CDP চ' CDP বা EBSৰ এনেকৈ এক্সট্ৰাকৈ দিয়ে মেথছৰ এনেকৈ দিয়ে চ' এইখিনি প্ৰেক্টিচ কৰিলে আপোনালোকৰ হৈ যায় আৰু এটা কথা আমি যেতিয়া CTETৰ কাৰণে প্ৰিপেয়াৰ কৰোঁ তাতে CDPটোক বহুত গুৰুত্ব দিব লাগে কাৰণ CDP ছেকশ্যনটো আমাৰ পেপাৰ 1 এণ্ড পেপাৰ 2টো আহে দুইটাই বস্তু একেই চ' এই CDP ছেকশ্যনটো যেতিয়া আমি ক্লিয়াৰ কৰোঁ পেডাগজি চেপ্টাৰটো তেতিয়া আমাৰ মেথছৰ CDPৰ কাৰণে হয় ইংলিছৰ CDP বা পেডাগজিৰ কাৰণে হয় তোমাৰ EBSৰ কাৰণে হয় বা ছায়েন্সৰ বা ছ'চিয়েল ছায়েন্সৰ যিখিনি আমাৰ পেডাগজিৰ ৰিলেটেড কুৱেশ্যন আহে এইখিনি আমি কভাৰ কৰিব পাৰোঁ এই প্ৰেক্টিকেলি আমি যিটো আমাৰ ৰিয়েল লাইফত পাওঁ এইখিনি আমি চাব লাগে আমি বেলেগ এটা এংগুলত চাব নালাগে আমি প্ৰেক্টিকেলি সেই চলিউশ্যন প্ৰব্লেমটো কেনেকৈ আমি ক্লাছত চলিউশ্যন কৰোঁ এই এংগুলত চিন্তা কৰিয়ে এনচাৰটোক দিব লাগে তেতিয়া আপোনালোকৰ পাৰফেক্ট এনচাৰ হয় আমি CTET বা টিচিং এক্সাম দিব যাওঁতে কি কৰোঁ বস্তুটো পেপাৰৰ মাজলৈ সোমাই যাওঁ আমি পেপাৰৰ মাজলৈ সোমাই যাব নালাগে এই পেপাৰত অহা কুৱেশ্যনটো আমি ৰিয়েল লাইফত যদি সেই চিটুৱেশ্যনটো আমাক আমি পেছ কৰিবলগীয়া হয় তেতিয়াহ'লে আমি সেই চিটুৱেশ্যনটো কেনেকৈ হেণ্ডেল কৰিম বা এই ষ্টুডেণ্টজনক আমি কেনেকৈ পাওঁ এই তালৈ যদি আমি বাস্তৱ জীৱনলৈ সেই প্ৰশ্নটো কনভাৰ্ট কৰি পেলাই যদি আপুনি চিন্তা চৰ্চা কৰি উত্তৰ লিখে ডেফিনেটলি আপুনি সেই এনচাৰটো কাৰেক্ট কৰিব পাৰে চ' মই এজ এ CTET আৰু আছাম টেট কোৱালিফাইড কেণ্ডিডেট হিচাপে আপোনালোকক কৈছোঁ বা প্ৰেক্টিকেলি যিখিনি আমি টিচাৰ লাইফত পাইছোঁ এনেধৰণৰ পেডাগজি বা CDP যিখিনি আমাৰ থিয়ৰী আছিলে এই থিয়ৰীৰ লগত ৰিলেটেডবিলাক আমি পাই থাকোঁ চ' এইখিনি কৈছোঁ আপোনালোকে সেই দুটা কাম কৰক যে প্ৰেক্টিচ কৰক আৰু আপোনালোকে ইউটিউব চেনেলবিলাক এটাই ফ'ল' কৰক আজি একেতৰ কাইলৈ কাৰোবাৰ এনেকৈ ফ্ল' নকৰিব এনেকৈ কৰিলে আপোনালোকৰ টাইম ৱাষ্ট হ'ব আৰু এতিয়া সময় যিহেতু মাত্ৰ মাজত এমাহ আছে সেই এমাহত আপোনালোকে যিমান পাৰে চেল্ফ ষ্টাডিৰ লগতে আপোনালোকে এটা ইউটিউব চেনেল ফ'ল' কৰি লওক বা কোৰ্চ এটা লৈ লওক য'ৰ পৰা আপোনালোকে সম্পূৰ্ণ এইখিনি বাৰে বাৰে ৰিপিট কৰক ডেফিনেটলি আপোনালোকে ৰিজাল্টটো পজিটিভ আহিব আৰু যিমান পাৰে আপোনালোকে প্ৰিভিয়াছ ইয়েৰ কুৱেশ্যন পেপাৰবিলাক চাওক আৰু প্ৰেক্টিচ কৰক চ' সেইখিনি আছিলে আৰু এটা কথা মনত পেলাই দিব বিচাৰিছোঁ পুনৰ এইবাৰ 25 লাখ কেণ্ডিডেটে আবেদন কৰিছে তাৰে 20 লাখে এক্সাম দিব আৰু তাৰে অনলি 5 লাখ কেণ্ডিডেটে এক্সাম কোৱালিফাইড কৰিব